নমস্কাৰ, টাইমেটৰ দৰ্শকসকললৈ এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। পুনৰবাৰ শিক্ষক বৃত্তিক লজ্জানত কৰিলে এজন শিক্ষকে। এজন ঘৰুৱা টিউচন শিক্ষকে ধৰ্ষণ কৰিলে এগৰাকী দশম শ্ৰেণীৰ ছাত্ৰীক। দশম শ্ৰেণীৰ কিশোৰী ছাত্ৰীক কোনো নথকাৰ সুযোগ লৈ টিউচন কৰাৰ চলেৰে কৰিলে ধৰ্ষণ এজন শিক্ষকে। এই মুহূৰ্তৰ ব্ৰেকিং নিউজটো জনাই আছোঁ টাইমেটৰ দৰ্শকসকলক। অংক ছাৰৰ কামনাৰ বলি হ'ল এগৰাকী কিশোৰী ছাত্ৰী। শিক্ষক বৃত্তিক পুনৰবাৰ লজ্জানত কৰি কলংকিত কৰিলে এজন শিক্ষকে। আৰু পঢ়ুৱাৰ চলেৰে টিউচন ছাৰে ধৰ্ষণ কৰিলে এগৰাকী ছাত্ৰীক। আৰু ঘটনা সংঘটিত হৈছে নাৰায়ণপুৰৰ শিমলুগুৰিত। দশম শ্ৰেণীৰ ছাত্ৰীক টিউচন কৰাৰ চলেৰে ধৰ্ষণ কৰিলে এজন শিক্ষকে। আৰু জাহ্নু দিহিঙীয়া নামৰ এজন লম্পট অংক শিক্ষকে কৰিলে ধৰ্ষণ। আৰু অংক আৰু বিজ্ঞানৰ টিউচন কৰিছিল জাহ্নু দিহিঙীয়া নামৰ লম্পট শিক্ষকজনে দশম শ্ৰেণীৰ কিশোৰী ছাত্ৰীগৰাকীক। আৰু টিউচনৰ সময়ত অকলশৰে থকা ছাত্ৰীগৰাকীক ধৰ্ষণ কৰিলে পাখণ্ড লম্পট শিক্ষকটোৱে। আৰু এই ঘটনাৰ পাছতেই ছাত্ৰীগৰাকীৰ পিতৃয়ে ৰুজু কৰিছে শিমলুগুৰি আৰক্ষী চকীত এটা গোচৰ। আৰু টিউচনৰ সময়ত অকলশৰে থকা ছাত্ৰীগৰাকীক ধৰ্ষণ কৰিলে জাহ্নু দিহিঙীয়া নামৰ লম্পট শিক্ষকে। আৰু এই ঘটনা পোহৰলৈ অহাৰ পাছতেই উত্তপ্ত হৈ পৰে পৰিস্থিতি। আৰক্ষীয়েও সৰব ভূমিকা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালে। আনহাতে শিমলুগুৰি আৰক্ষীৰ বিৰুদ্ধে গৰজি উঠিছে পৰিয়ালৰ লগতে স্থানীয় ৰাইজ। আৰক্ষীয়ে ছাত্ৰীগৰাকীৰ মেডিকেল টেষ্ট নকৰাক লৈ উত্তাল হৈ পৰিছে এতিয়া থানা চৌহদ। আৰু ধৰ্ষণকাৰী শিক্ষক জাহ্নু দিহিঙীয়াক গ্ৰেপ্তাৰ নকৰাত ক্ষোভ বুজাইছে ৰাইজে। টাইমেটৰ স্ক্ৰীণত দেখুৱাইছোঁ টাইমেটৰ দৰ্শকসকলক এইজনে সেইজন জাহ্নু দিহিঙীয়া, যিজন লম্পট শিক্ষকে সংঘটিত কৰিলে নাৰায়ণপুৰৰ শিমলুগুৰিত এক জঘন্য ঘটনা। আৰু আনহাতে শিমলুগুৰি আৰক্ষীৰ বিৰুদ্ধেও গৰজি উঠিছে পৰিয়ালৰ লগতে স্থানীয় ৰাইজ। আৰক্ষীয়ে ছাত্ৰীগৰাকীৰ মেডিকেল টেষ্ট নকৰাক লৈ উত্তাল হৈ পৰিছে থানা চৌহদ। ধৰ্ষণকাৰী শিক্ষক জাহ্নু দিহিঙীয়াক গ্ৰেপ্তাৰ নকৰাক লৈ সৰব হৈ উঠিছে। আৰু আৰক্ষীৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছে স্থানীয় মহিলাই। কিছু মন্তব্য আহি পৰিছে, শুনাই লৈছোঁ। কালি আমাক এজাহাৰখন দিছিলে, গতিকে আজি আমি এইটো হেৰিলৈ পঠিয়াই দিম। বিহপুৰীয়া থানালৈ আমাৰতো হেৰি নহয়, আমি অলপ যদি এণ্টি চেণ্টি কৰি পেলাই আমি তালৈকে পঠিয়াম কেছ ৰেজিষ্টাৰ কৰিবৰ কাৰণে। আৰু মই একচুৱেলি আজি যাব লাগিছিল যদিও মোৰ বেলেগ এটা কেছৰ কাৰণে ছেকেণ্ড বাবু গুচি যোৱাত গাড়ী চুন নোহোৱাত মই যাব পৰা নাই। আৰু এতিয়া যাবলৈ মই ৰেডি হৈ আছোঁ, এতিয়া যাবলৈ মই ৰেডি হৈ আছোঁ। এতিয়া মেডিকেলৰ ক্ষেত্ৰত পলম হোৱা নাই? মেডিকেলৰ ক্ষেত্ৰত হয়তো অকণ পলম হৈছে, সেইটো কাৰণে মানে দুঃখিত।
অলপ পলম আছে। দোষী কৰাটো নিশ্চয় কৰা হ'ব, কাৰণ ইনভেষ্টিগেশ্যন নকৰাকৈ মই পুতুককৈ এজন মানুহক তো কৰিব পৰা নাযায়। তেনেকৈ ইনভেষ্টিগেশ্যন কৰি উঠি যদি তেওঁৰ ওপৰত যথেষ্ট ধৰণৰ সাক্ষীবাদী প্ৰমাণ পোৱা যায় তেনেহ'লে তেখেতকতো নিশ্চয় এৰেষ্ট কৰিবই লাগিব। আৰু পুনৰবাৰ এনেধৰণৰ ঘটনা সংঘটিত হৈছে এখন ৰাজ্যত। অংক ছাৰৰ কামনাৰ বলি হৈছে এগৰাকী কিশোৰী ছাত্ৰী। পঢ়িওৱাৰ চলেৰে টিউচন ছাৰে ধৰ্ষণ কৰিলে এগৰাকী ছাত্ৰীক। কিছুদিন পূৰ্বে সংঘটিত হৈছিল তেনে এক অনুৰূপ ঘটনা। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ এগৰাকী অংক শিক্ষকে সংঘটিত কৰিছিল এনেধৰণৰ ঘটনা। আৰু ঘটনা সংঘটিত হৈছে এইবাৰ নাৰায়ণপুৰৰ শিমলুগুৰিত। দশম শ্ৰেণীৰ এগৰাকী ছাত্ৰীক ঘৰুৱা টিউচন কৰি থকাৰ সময়তেই এগৰাকী লম্পট শিক্ষকে সংঘটিত কৰিলে এনেধৰণৰ ঘটনা। আৰু জাহ্নু দিহিঙীয়া নামৰ এজন অংক আৰু বিজ্ঞানৰ টিউচন শিক্ষকে এনেধৰণৰ ঘটনা সংঘটিত কৰাৰ অভিযোগ উত্থাপন হৈছে। আৰু তাৰ পাছতে আৰক্ষীয়ে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন কৰি আৰক্ষীৰ থানা চৌহদ উত্তাল কৰিছে একাংশ মহিলাই। আৰু গোচৰ ৰুজু কৰিছে শিমলুগুৰি আৰক্ষী চকীত বহু লোকে। আৰু ইতিমধ্যে থানা চৌহদ উত্তাল কৰি তুলিছে বহু মহিলাই। শিমলুগুৰি আৰক্ষীৰ বিৰুদ্ধেও গৰজি উঠিছে পৰিয়ালৰ লগতে স্থানীয় মহিলাসকল। আৰু আৰক্ষীয়ে ছাত্ৰীগৰাকীৰ মেডিকেল টেষ্ট নকৰাক লৈ উত্তাল হৈ পৰিছে থানা চৌহদ। লগতে মহিলাসকলে আৰক্ষীৰ বিৰুদ্ধে সৰব হৈ পৰা পৰিলক্ষিত হ'ল শিমলুগুৰি আৰক্ষী চকীত। একাংশ মহিলাই উত্তাল কৰিলে থানা চৌহদ। সেই মন্তব্য আছে পুনৰবাৰ টাইম ইটৰ দৰ্শকসকলক শুনাই লৈছোঁ। ছাৰে মানে প্ৰথমতে আমি ড্ৰয়িং ৰুমত টিউচন কৰিছিলোঁ। তাৰপিছত কাৰেণ্টটো যোৱা মানে ছাৰৰ ৰুমলৈ মাতি লৈ গ'লোঁ। তাৰপিছত মই কুৱেশ্যন এনচাৰ কৰি আছিলোঁ। তাৰপিছত ছাৰে দৰ্জাখন মাৰি মোক হাতত ধৰিলে। হাতত ধৰি কেনি আকৌ চকীলৈ লৈ গ'ল মোক হাতত টানি। তাৰপিছত চকীৰ পৰা বিচনাত পেলাই মোক সকলো মোৰ লাইফটো বৰবাদ কৰি পেলালে ছাৰে। কি নাম ছাৰ? জাহ্নু দিহিঙীয়া। কোন ক্লাছত পঢ়া তুমি? মই ক্লাছ টেনত। আপোনালোকে কি ধৰণে আপোনালোকে আগবাঢ়িছে? কালি আমাক এজাহাৰখন দিছিলে, গতিকে আজি আমি এইটো হেৰিলৈ পঠিয়াই দিম। বিপুৰীয়া থানালৈ আমাৰতো হেৰি নহয়, আমি অলপ যদি এণ্টি চেণ্টি কৰি পেলাই আমি তালৈকে পঠিয়াম কেছ ৰেজিষ্টাৰ কৰিবৰ কাৰণে। আৰু মই একচুৱেলি আজি যাব লাগিছিল যদিও মোৰ এজন বেলেগ এটা কেছৰ কাৰণে ছেকেণ্ড বাবু গুচি যোৱাত গাড়ী চিন নোহোৱাত মই যাব পৰা নাই। আৰু এতিয়া যাবলৈ মই ৰেডি হৈ আছোঁ। মেডিকেলৰ ক্ষেত্ৰত পলম হোৱা নাই জানো? মেডিকেলৰ ক্ষেত্ৰত হয়তো অকণ পলম হৈছে, সেইটো কাৰণে মানে দুঃখিত, অলপ পলম হৈছে। দোষী কৰাটো নিশ্চয় কৰা হ'ব, কাৰণ ইনভেষ্টিগেশ্যন নকৰাকৈ মই পুতুককৈ এজন মানুহক তো কৰিব পৰা নাযায়। তেনেকৈ ইনভেষ্টিগেশ্যন কৰি উঠি যদি তেওঁৰ ওপৰত যথেষ্ট ধৰণৰ সাক্ষীবাদী প্ৰমাণ পোৱা যায় তেনেহ'লে তেখেতকতো নিশ্চয় এৰেষ্ট কৰিবই লাগিব। সেইটোৱেই ঘটনা। অংক ছাৰৰ কামনাৰ বলি হ'ল এগৰাকী ছাত্ৰী। অংক ছাৰৰ কামনাৰ বলি হ'ল এগৰাকী ছাত্ৰী নাৰায়ণপুৰৰ শিমলুগুৰিত। জাহ্নু দিহিঙীয়া নামৰ এজন ঘৰুৱা শিক্ষকে সংঘটিত কৰিলে এই জঘন্য ঘটনা। টিউচনৰ সময়ত অকলশৰে থকা ছাত্ৰীক ধৰ্ষণ কৰিলে প্ৰাসংগ শিক্ষকে। আৰু অকলশৰে টিউচন কৰাৰ সময়তে এনেধৰণৰ ঘটনা সংঘটিত হোৱা পৰিলক্ষিত হ'ল। তেনে পৰিপ্ৰেক্ষিতত আৰক্ষীয়ে বিহিত ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন হৈছে।
আৰু আৰক্ষীয়ে বিহিত ব্যৱস্থা গ্ৰহণ নকৰাৰ বাবে এতিয়া উত্তাল হৈ পৰিছে একাংশ লোক আৰু সৰব হৈ পৰিছে মহিলাসকল। তেনে পৰিপ্ৰেক্ষিতত শিমলুগুৰি আৰক্ষী চকীৰ চৌহদ উত্তাল কৰি তোলা পৰিলক্ষিত হ'ল আৰু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰি স্বাস্থ্য পৰীক্ষা পৰ্যন্ত এই পৰ্যন্ত নকৰোৱাৰ অভিযোগ উত্থাপন হৈছে। টাইমেটৰ স্ক্ৰীণত দেখুৱাই আছো এখন আলোকচিত্ৰ, এইজনেই সেইজন জাহনু দিহিঙীয়া, যিজন জাহনু দিহিঙীয়াই সংঘটিত কৰিলে এই জঘন্য কাণ্ড। শিক্ষকতাৰ দৰে পবিত্ৰ বৃত্তিক কলংকিত কৰিছে এইটো লম্পট শিক্ষকে। অংক আৰু বিজ্ঞান পঢ়োৱাৰ চলেৰে এগৰাকী দশম শ্ৰেণীৰ ছাত্ৰীক ধৰ্ষণ কৰিলে এইটো জাহনু দিহিঙীয়াই। আৰু লম্পট এইটো শিক্ষকে শিক্ষকতাৰ দৰে বৃত্তিক কলংকিত কৰা পৰিলক্ষিত হ'ল। কিছুদিন পূৰ্বে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ এগৰাকী অংক শিক্ষকেও তেনে এক ঘটনা সংঘটিত কৰিছিল। তাৰ পাছতে এক অনুৰূপ ঘটনা দেখিবলৈ পোৱা গৈছে নাৰায়ণপুৰৰ শিমলুগুৰিত। আৰু এনেধৰণৰ ঘটনা সংঘটিত হোৱাৰ পাছতে এতিয়া উত্তাল হৈ পৰিছে নাৰায়ণপুৰৰ শিমলুগুৰি আৰক্ষী চকী, কিয়নো আৰক্ষীয়ে এই পৰ্যন্ত কোনো ধৰণৰ বিহিত ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে।